নমস্কার, মই লীলা দেৱী। অন্য এটা ভিডিঅ' লৈ আহিছোঁ। আজি স্বাধীনতাৰ 75 সংখ্যক অমৃত মহোৎসৱ, জীৱনৰ এটা সুন্দৰ দিন এটা আজি। আচলতে পতাকাখনক লৈ ইমানখিনি আৱেগিক কেতিয়াও হোৱা নাছিলোঁ। এইবাৰ যেন কিবা এটা বেলেগ হৈছে, সঁচাকৈ পতাকাখনক লৈ আৱেগিক হৈ গৈছোঁ। ইমান আত্মীয়তা এটা গঢ়ি উঠিছে, চৌদিশে এটা উৎসৱমুখৰ পৰিৱেশ। আচলতে এই যে কোৱা হয় পজিটিভ ভাইব্ৰেশ্যন স্প্ৰেড পজিটিভ, তেনেকুৱা এটা মানে সুন্দৰ পৰিৱেশ এটাই সুন্দৰ বাৰ্তা এটা বহন কৰে। বাহিৰৰ ফালে ওলাই গ'লে সুন্দৰ পৰিৱেশ এটা। গতিকে আজি ৰাতিপুৱাই উঠিছোঁ, চাওক চাৰিওফালে সুন্দৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি লৈছোঁ আৰু এতিয়া পতাকা উত্তোলন কৰিবলৈ ওলাইছোঁ। ঘৰে ঘৰে তিৰংগা, ঘৰে ঘৰে তিৰংগা সকলোৱে লগাইছে। যাৰ পদূলিতে থিয় হৈছোঁ তাৰ পদূলিতে আজি তিৰংগা পতাকা। ইমান এটা সুন্দৰ পৰিৱেশ আৰু আমাৰ কলনীটোতো সুন্দৰভাৱে সকলোৱে তিৰংগা উৰুৱাইছে। কিন্তু আমাৰ প্ৰতিবেশী কল্যাণ শৰ্মাই তেখেতে অলপ আনুষ্ঠানিকভাৱে পতাকাখন উৰুৱাব বিচাৰিছে। গতিকে ৰাতিপুৱাই ওলাইছোঁ আমি আৰু আমাৰ মুখামুখি ঘৰ তেখেতসকলৰ মানে সেইটো আৰু আমাৰ এইটো। গতিকে মুখামুখি ঘৰ আমাৰ আৰু নিজৰ ঘৰত উৰুৱাই এতিয়া আমি তালৈ ওলাইছোঁ। সুন্দৰ পৰিৱেশ এটা সন্মুখতে লিটিল ফ্লাৱাৰ স্কুল, তাতো আৰম্ভ হৈছে অমৃত উৎসৱৰ। গতিকে সকলোৰে মনে মনে প্ৰাণে প্ৰাণে যেন আজি উৎসৱৰ লহৰ। অথচ আমি এদিন হ'লেও ক'ব পাৰিম যে 1922 চনৰ স্বাধীনতা দিৱসটো আমি খুব আনন্দৰে পালন কৰিছিলোঁ। আৰু আহক আজি আনন্দৰ দিনটো সকলোৱে সমভাৱে উপভোগ কৰোঁ আৰু আমাৰ প্ৰতিবেশীয়ে কেনেকৈ পতাকা উত্তোলন কৰে আপোনালোকক দেখাই লওঁ। বলক গণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা, পঞ্জাব সিন্ধু গুজরাত মারাঠা দ্রাবিড় উৎকল বঙ্গা, হিন্দু হিমাচল যমুনা গঙ্গা উচ্ছল জলধি তরঙ্গা, তব শুভ নামে জাগে তব শুভ আশিষ মাগে, গাহে তব জয় গাথা জনগণ মঙ্গলদায়ক জয় হে ভারত ভাগ্য বিধাতা, জয় হে জয় হে জয় হে জয় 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 হে। সুন্দৰ। এতিয়া আমাৰ শৰ্মাই দুআষাৰ ক'ব। কল্যাণ শৰ্মা এছিষ্টেণ্ট কমিশনাৰ হিচাপে তেখেতে ৰিটায়াৰ্ড হৈছে, পতাকা উত্তোলন কৰিছে আৰু তেখেতে এতিয়া দুআষাৰ ক'ব। স্বাধীনতাৰ 75 বছৰীয়া আজি যিটো উৎসৱ, ইয়াক অমৃত মহোৎসৱ নামেৰে কোৱা হৈছে। আমি স্বাধীনতাৰ 25 বছৰীয়া যিটো ৰূপালী জয়ন্তী, সেইটোও পাইছিলোঁ। আমি সেই সময়ত স্কুলত পঢ়োঁ। তাৰপিছত 50 বছৰীয়া জয়ন্তীও আমি পালোঁ আৰু এইবাৰ আমি নিজে 75 বছৰীয়া অমৃত মহোৎসৱৰ স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰিব পাই নিজকে বৰ সুখী আৰু ভাগ্যৱান বুলি ভাবিছোঁ। আপুনি পিছৰ প্ৰজন্মক ক'ব পাৰিব যে স্বাধীনতাৰ 3টা উৎসৱতে মই ভাগ ল'ব পাৰিছোঁ। সঁচাকৈ খুব গৌৰৱৰ কথা, আনন্দৰ কথা, সুখৰ কথা। আমাৰ বৰ্মনদা আছে, বৰ্মনদা এবাৰ ক'ব। নমস্কাৰ। আজি আজাদী কা 75 চাল কা অমৃত উৎসৱ, সেই উৎসৱত আমিও অলপ যৎকিঞ্চিত আয়োজন কৰিছোঁ। আমাৰ মোৰ ওচৰ চুবুৰীয়া কল্যাণ শৰ্মাৰ ঘৰত অনুষ্ঠিত হ'লেও আৰু আয়োজন কৰা হৈছে। তাত আমি সহযোগ কৰিছোঁ চবে। ইয়াতে আমি মাহ প্ৰসাদৰ ব্যৱস্থাও আছে, চাহ পানীৰো নিশ্চয় ব্যৱস্থা হ'ব নেকি। যাওক, আমি আটাই ইয়াত মিলিত হৈছোঁ, ভাল লাগিছে। চবকে মই আহ্বান কৰিছোঁ এই উৎসৱৰ, এই উৎসৱৰ চবে যোগদান দিয়ক। আচলতে এই উৎসৱ আমাৰ প্ৰাণৰ উৎসৱ, দেশৰ উৎসৱৰ সৈতে জড়িত হৈ আছে আমাৰ প্ৰাণ, আমাৰ মন। গতিকে আমি নিশ্চয় এদিন ক'ব পাৰিম যে 1922 চনৰ 15 আগষ্টটো আমি বিশেষভাৱে পালন কৰিছিলোঁ আৰু যিটো উৎসৱে আমাৰ মনত, আমাৰ প্ৰাণত এটা উৎসৱৰ লহৰৰ সৃষ্টি কৰিছিল। গতিকে সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালোঁ। সকলোৰে কুশল হওক, মংগল হওক। আৰু আমাৰ মানুহজন এইজন, হয় না?
চিনাকি করে দিল সবকে। গতি সকলকে শুভেচ্ছা জানাইছো, সকল সুন্দরে থাকক। আর লগে শর্মাহতর বাগিচাখন অকমান দেখাই দিছো। শর্মিনী পিঙ্কি শর্মায় দিনে রাতে বাগিচাখনত লাগি থাকে, খুব মানে কষ্ট করে আর ভাল লাগে। আসলতে নিজের নিজে যে চেষ্টা করলে কংক্রিটর মহানগরী শিলর বুকুত যে এখন সুন্দর বাগিচা গড়ি তুলব পারি, পিঙ্কি শর্মায় প্রমাণ করে দেখালে। আর ইয়াকর বেলগছ, বেলগছর তলত তেনেকে শিবক আরাধনা করে, খুব সুন্দর পরিবেশ এটা। আসলতে পদূলি তেনেকা পরিবেশ এটা থাকলে সকলরে ভাল লাগে। গতি এই ভাল লগা পরিবেশটরে সকলকে একটা ভাল লগা বার্তা পঠিয়ালো, সকলরে সুখেরে থাকাও আর স্বাধীনতা দিবসর শুভেচ্ছা জানালো সকলকে।